পেলাও এজনী কৰ এছো এৰিয়া মোক কবই লাগিব নহলে নহলে মই সব হেক কৰি দিম আই এম সো সৰি বাই মিষ্টেক গুছি গল একচুয়ালি এছোৰে লগত বুট আগৰ পৰা তাতেতে তোমাৰ ভৰসা নাই আৰু মোৰ চাকৰিওতো নাই নিজকে কি বুলি ভাবে তুমি যদি মোক ফৰ চেঞ্জ ল'ব পাৰা মই কি ওপৰলৈ মূৰ কৰি চাই থাকিম মোৰোতো ৰাইট আছে ৰাইট ফৰ চেঞ্জ তুমি এনেকুৱা তুমি কিন্তু ধুনীয়া মই ভাবতকৈ বহু গুণে ধুনীয়া তেল মাৰিবলৈ নাহিবা তোমালোক লৰাবোৰে নিজৰ গাৰ্লফ্ৰেণ্ডক যিকণ সময় দিয়া তাৰ পিছৰ সময়খিনিৰ ওপৰত তুমি নজৰ নাৰাখো ইউ অল আৰ ৰিডিকুলাছ বাট ইউ আৰ এন এঞ্জেল আৰু এঞ্জেল সদায় ভগৱানৰ প্ৰিয় চোৱা মোৰ জীৱনক জোৰণি দিয়া গছজোপা তুমিয়ে বাকী এইবোৰ ঐশ্বৰীয়া স্নেহা এইবোৰ জাষ্ট ছাপৰ্ট ছিষ্টেম ইউ ন' তুমি এটা নীলাজ হাফ হৈ খুটা আৰু বেজ হৈ জাৰা এই কথাটো তুমি মোক কোৱা ৰবাচোন ৰবা ৰবা এক দুই তিনি ছিক্সটিন বাপৰে বাপ তুমি মোৰ লাইফৰ নাম্বাৰ ছিক্সটিন ইউ ন' ৱাট দেট মিনছ ইউ আৰ লাকি ফৰ মি কি বুলি ভাবিছা হা ইমানবোৰ হৈ যোৱাৰ পিছত মই তোমাক মই ফোন ৰাখিছোঁ প্লিজ ফোন নাৰাখিবা তুমি সদায় যিকণ খিৰিকীৰে মোৰ অপেক্ষাত চাই ৰোৱা এবাৰ সেই খিৰিকীখনৰ মুখলৈ আহি চোৱা মই তোমাক হৃদয়েৰে ফিল কৰিম What? Swana, ebar khirki loi ahasun. Please. Tumi eta nilaj bandor. Sakori nupaloke log nokore. E rati khon ebur kihor bandor ali? Sakori aru chokri. আকাৰ আৰু অকাৰৰহে ডিফাৰেঞ্চ আহিলোঁ যেতিয়া দেখা দিয়া আৰু আজিৰ পৰা নাহোঁ বিদ্যা শপত ৰাতিৰ শপত এবাৰ আহা না প্লিজ ঐ পাগল এতিয়া বাৰটা বাজিল তুমি যোৱা আই লাভ ইউ আই লাভ ইউ টু কিন্তু তুমি যোৱা না Joanna, please. Mwah. Mwah. Good night. মই তোমাক খুব ভাল পাওঁ মোৰ প্ৰত্যেকটো উশাহতে তুমি মাথো তুমি সঁচাকৈ তুমি মোক ইমান ভাল পোৱা তেন্তে ইমান কষ্ট কিয় দিয়া তোমাক নেদেখাকৈ থাকিব নোৱাৰোঁ আৰু সেয়ে মাজে মাজে চাব বিচাৰোঁ তুমি টাইম পাছৰ পৰা কিমান আগবাঢ়িছা এতিয়া মই গম পাইছো যে চাকৰি নাপালে তুমি মোৰ লগত বিয়া নহয় ঘৰ গৈ পালাগৈ নে অলপ জলদি খোজকাঢ় হা আজিৰ পৰা কিন্তু এনেকুৱা নকৰিবা মই সহা পাওঁ নেকি এবাৰতো বান্দৰ বুলি কলাই গৈ আছো শামুকৰ দৰে লাহে লাহে তোমাৰ মিঠা মাতৰ লয়ত আৰু এটা কথা মাজাদি ছোৱালীবোৰৰ মাতবোৰে বাৰু ল'ৰাবোৰক কিয় মানবলীয়া কৰে খোজবোৰে যে নিজৰ ঘৰ পাহৰি তোমালোকৰ বাট ল'ব বিচাৰে এই মাজাতিখনো মোক ডাইলগ মাৰিবলৈ এৰা নাই কিমান দূৰ পালাগে প্ৰেম আৰু বিয়া কথা ওলালে তুমি টপিক চেঞ্জ কৰি দিয়া চাকৰি হোৱা নাইতো ক'ত শুনিবা অ'হো সেইবোৰ কথা বাদ দিয়া না তুমি ঘৰ গৈ পালাগৈ নে নাই মোৰ বৰ ভয় লাগে ভয় মোৰো লাগে তোমাক হেৰুৱাৰ ভয় শুনা এখন চিনেমাত শ্বাহৰুখ খানে কৈছিল কিছি ভি চিজ কো আগৰ তুম দিল চে চাহো তো পুৰি কাইনাত উচে তুমি দিলানে মে জুট জাতি হে এই কথাষাৰ মই মানো তুমি হসা মই হসা আৰু কি লাগিছে বাপৰে বা তুমি কিন্তু ইমান ৰোমান্টিক বুলি মই ভবাই নাছিলো দে
তুমি এটো মোক বেছি ৰোমান্টিক কৰিলা তুমি ঘৰ ঘৰ পালা নে নাই কিয় তলা খোলা শব্দ নুশুনিলা মই এতিয়া বিছনাত ময়ো বিছনাতে পৰি তোমাৰ লগত কথা পাতি আছো এতিয়া বহুত ৰাতি হ'ল শুই থাকা তুমি এনেকৈ ক'লে মই বৰ কষ্ট পাওঁ অকলে জীয়াই থাকিব নোৱাৰিম কিজানি কিবা এটা কৰা ববি আহোঁ নেকি তাত পদ্মাস চেষ্টা কৰিছা যিহেতু সকলো হ'ব এতিয়া এইবোৰ চিন্তা কৰি থাকিলে শুব নোৱাৰিবা শুই থাকা গুড নাইট সুইট ড্ৰিমছ লাভ ইউ আই লাভ ইউ গুড নাইট কি হ'ল ববি চব ঠিকে আছে তো এতিয়া অলপ ভাল পাইছোঁ তোমালৈ ইমান মনত পৰিছে ইমান দিন দেখা নাই তোমাক দুদিন নেদেখোতে তোমাক জ্বৰে পালে যে তোমাক নেদেখাৰ বাবে জ্বৰত পৰা নাই প্ৰেম বাৰু এনেকুৱাই নেকি মোৰো তোমালৈ খুব মনত পৰিছে সেইকাৰণে তোমাৰ এছ এম এছবোৰকে পঢ়ি আছিলোঁ আৰু তুমি এনেকুৱা কথাবোৰ ক'লে মই তোমাৰ মাজত বিলীন হৈ যাম যেন লাগে এবাৰ অহা না সঁচাকে এতিয়াই কৈ আছো ইমান এক্সাইটেড হোৱাৰ প্ৰয়োজন নাই মই তোমাক হোষ্টেলৰ গেটলৈহে মাতিছো অ' হোষ্টেলৰ বাহিৰত মই আকৌ প্লিজ এবাৰ আহা হোষ্টেলৰ গেটত অ'কে ইন ফাইভ মিনিটছ